এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ। এতিয়া শুনক কৰোণা সজাগতাৰ সবিশেষ ইন্দ্ৰজিৎ দাসৰ পৰা। নমস্কাৰ প্ৰিয় শ্ৰোতা, আজিৰ অনুষ্ঠানৰ আৰম্ভণিতে আপোনালোকক জনাব বিচাৰিছো যে আজিৰ দিনটোত আমাৰ ৰাজ্যখনত কোভিড-19 কোনো লোক নতুনকৈ আক্ৰান্ত হোৱা নাই। আজিৰ দিনটোৰ ভাল খবৰ যে 5 জনকৈ ৰোগী সুস্থ হৈ উঠিছে আৰু তেওঁলোকক চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা মনীষ টিব্ৰেৱালক আৰু মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ৰ পৰা আশ্ৰফ আলী, মহম্মদ শ্বাহৰুখ, জমিলা খাতুন আৰু মহম্মদ মফিজুদ্দিনক আৰোগ্য হোৱা বুলি ঘোষণা কৰা হৈছে আৰু তেখেতসকলক চিকিৎসালয়ৰ পৰা যাবলৈ অনুমতি দিয়া হৈছে। আমাৰ ৰাজ্যখনত এতিয়ালৈ আক্ৰান্ত হোৱা ব্যক্তিৰ সংখ্যা হ'ল 34 জন, মৃত্যু হৈছে এগৰাকীৰ, আৰোগ্য হৈ উঠা মুঠ ব্যক্তিৰ সংখ্যা হ'ল 17 জন আৰু এতিয়ালৈ কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে 16 জন ব্যক্তি। উত্তৰ পূৰ্বাঞ্চলৰ এখন ৰাজ্য মণিপুৰত 2 গৰাকী ব্যক্তি কৰোণাত আক্ৰান্ত হৈছিল আৰু 2 গৰাকী ৰোগী সুস্থ হৈ উঠাত এতিয়া ৰাজ্যখনত কোনো লোক কোভিড-19 আক্ৰান্ত হোৱা নাই। আমাৰ দেশত এতিয়ালৈ 16,116 জন ব্যক্তি আক্ৰান্ত হৈছে, মৃত্যু হৈছে 519 জনৰ, আৰোগ্য হৈ উঠিছে 2,301 জন। মহাৰাষ্ট্ৰত সৰ্বাধিক লোক আক্ৰান্ত হৈছে, পৰিসংখ্যাটো হৈছে 3,651 জন। দিল্লীত আক্ৰান্ত হৈছে 1,893 জন, মধ্যপ্ৰদেশত 1,407 জন। এতিয়ালৈ মহাৰাষ্ট্ৰত সৰ্বাধিক কোভিড আক্ৰান্ত ৰোগীৰ মৃত্যু হৈছে, এই পৰিসংখ্যা হ'ল 211 জন। এইবাৰ আহিছো বিশ্বজুৰি কৰোণা সংক্ৰমণৰ প্ৰেক্ষাপটলৈ। আক্ৰান্ত হৈছে 23,59,332 জন, মৃত্যু হৈছে 1,61,949 জনৰ, আৰোগ্য হৈ উঠিছে 6,06,675 জন। আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ কাৰ্যালয়ত উপস্থিত হয়। এই কাৰ্যালয়তে আছে কোভিড-19 নিয়ন্ত্ৰণ কক্ষ। তেখেতে কোভিড-19 সংক্ৰমণ ৰোধ কৰাৰ ক্ষেত্ৰত কি কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে সেই বিষয়ে বুজ লয় আৰু সংবাদ মাধ্যমৰ আগত এইদৰে সদৰি কৰে। অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা উল্লেখযোগ্য পদক্ষেপ গ্ৰহণ কৰা হৈছে। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, লগতে ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা আৰু স্বাস্থ্য বিভাগৰ বিষয়া কৰ্মচাৰীসকলে মিলিত প্ৰচেষ্টাৰে দৃঢ়তাৰে বহু উল্লেখযোগ্য পদক্ষেপ লৈছে, যাৰ বাবে আজি অসমৰ 33খন জিলাতে স্বাস্থ্য বিভাগে যাৱতীয় সম্পূৰ্ণ প্ৰস্তুতি কৰি পেলাইছে, যাৰ ফলত জনসাধাৰণৰ মনত বিশ্বাসযোগ্যতা বৃদ্ধি পাইছে আৰু সকলোৱে এতিয়া এই কথা মোক টেলিফোন যোগেও জনাইছে যে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে যিখিনি পদক্ষেপ লৈছে তাৰ বাবে আজি অসমৰ ৰাইজে এই কোভিড-19 বিৰুদ্ধে যুঁজ দিয়াৰ বাবে মনোবল পাইছে। এইটো এটা অত্যন্ত উল্লেখযোগ্য বিষয়। মই বিশ্বাস ৰাখিছো অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 33খন জিলাৰ 3,30,00,000 লোকৰ নিৰাপত্তা নিশ্চিত কৰিবৰ বাবে কোভিড-19 এই কৰোণা ভাইৰাছৰ সংক্ৰমণৰ পৰা প্ৰতিগৰাকী ব্যক্তিক পৰিত্ৰাণ দিয়াৰ নিমিত্তে সকলো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ বাবে অসম চৰকাৰ সংকল্পবদ্ধ, প্ৰতিজ্ঞাবদ্ধ। অসমৰ ৰাইজ, বিভিন্ন জিলাৰ বিভিন্নগৰাকী ব্যক্তি বিভিন্ন কাৰণত ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত লকডাউনৰ বাবে আবদ্ধ হৈ থাকিব লগা হৈছে, সেইসকলৰ মই বুজ লৈছো। তেখেতসকলৰ বৰ্তমান কোন কেনেধৰণে আছে এই সন্দৰ্ভত জানিবৰ বাবে মই বিভিন্ন ৰাজ্যৰ বিভিন্নগৰাকী মুখ্যমন্ত্ৰীৰ সৈতে বিতংভাৱে আলোচনা কৰি তেখেতসকলক অনুৰোধ জনাইছো যাতে আমাৰ অসম ৰাজ্যৰ যুৱক যুৱতী, পুৰুষ মহিলা, বৃদ্ধ বৃদ্ধা, বিভিন্ন কাৰণত যিসকলে বিভিন্ন ৰাজ্যত আছে তেখেতসকলৰ যাতে বিশেষ ধৰণে তেখেতসকলৰ অন্ন যোগান ধৰাৰ উপৰিও অন্যান্য যাতে সুবিধাবিলাক প্ৰদান কৰে। 20 এপ্ৰিলৰ পিছত লকডাউন শিথিল কৰা হ'ব নেকি বা কি কি পদক্ষেপ অসম চৰকাৰে ল'ব সেই বিষয়ে তেখেতে এনেদৰে কয়। মই মুখ্য সচিবক কৈছো, তেখেতে বিতংভাৱে আপোনালোকৰ যোগেদি অসমৰ ৰাইজক জানিবলৈ দিব আমাৰ কাৰ্যালয় খোলাৰ সন্দৰ্ভত কেনেধৰণে ডিচিপ্লিন ধাৰ্য কৰা হৈছে, কিখিনি নিয়ম নীতি প্ৰস্তুত কৰা হৈছে, এই গোটেই কথাবিলাক অহাকালিলৈ মুখ্য সচিবে জনাব। গতিকে আমাৰ কথা হৈছে কি, ছচিয়েল ডিষ্টেন্সিংটো আমি কোনো যুক্তিতে আপোচ নকৰো। কোভিড-19 আক্ৰান্ত আমাৰ ৰাজ্যখনৰ 5 জন ৰোগী আৰোগ্য হৈ উঠাৰ বাবে আজি চিকিৎসালয়ৰ পৰা যাবলৈ অনুমতি দিয়া হয়। এই বিষয়ে সদৰি কৰে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। সৰ্বমুঠ আমি 34 জন কোভিডৰ পজিটিভ পেচেণ্ট আমি পাইছিলো। তাৰে এগৰাকী কোভিড পেচেণ্ট দুৰ্ভাগ্যজনকভাৱে শিলচৰ মেডিকেল কলেজ আৰু হস্পিটেলত
করোনা ভাইরাস সম্পর্কীয় কমপ্লিকেশনত আক্রান্ত হয়ে আমার মাজৰ পৰা আঁতৰি যায়। 33 গৰাকী পেচেন্টক আমি চিকিৎসা কৰি থাকো আৰু যোৱা কালিলৈকে 12 গৰাকী পেচেন্টক আমি ৰিলিজ কৰিবলৈ বা ডিসচার্জ কৰিবলৈ আমি সক্ষম হওঁ। পৰৱৰ্তী পৰ্যায়ত আজি আমি মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত 4 গৰাকী পেচেন্টক আমি ৰিলিজ কৰিলো। আজি আমি গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত 2 গৰাকী পেচেন্ট আমাৰ ট্ৰিটমেণ্টত আছিলে, এজন গুৱাহাটীৰ মনীষ তিব্ৰিৱাল আৰু ডিমাপুৰৰ ৰাজা জৈন, আৰু তাৰে ভিতৰত আমি গুৱাহাটীৰ মনীষ তিব্ৰিৱালকো আজি ডিসচার্জ কৰিছো। মই আপোনালোকক জনাব খুজিছো যে আমাৰ মনীষ তিব্ৰিৱাল ডাঙৰীয়া 1 তাৰিখে আমাৰ চিকিৎসালয়ত এডমিশ্যন হয়। WHOৰ প্ৰটোকল মতে 5 দিনৰ ভিতৰত আমি তেওঁক 2 বাৰ পৰীক্ষা কৰো। আমি প্ৰথম পৰীক্ষা কৰো WHOৰ প্ৰটোকল মতে 2 তাৰিখে আৰু 8 এপ্ৰিলত আমি টেষ্ট কৰো। দ্বিতীয়টো 8 এপ্ৰিলত আমি তেওঁক নিগেটিভ পাওঁ, 9 এপ্ৰিলত আমি তেখেতক আকৌ টেষ্ট কৰো, আকৌ নিগেটিভ পাওঁ। যোৱা 17 এপ্ৰিলত আমি আৰু এটা টেষ্ট কৰো, তেখেতক নিগেটিভ পাওঁ। 18 তাৰিখে আৰু এটা আমি টেষ্ট কৰো, 18 তাৰিখেও আমি তেওঁক নিগেটিভ পাওঁ। আৰু যদিও আজি প্ৰয়োজন নাছিলে তথাপিতো ৰিলিজ কৰাৰ আগতে আজিও এটা টেষ্ট কৰা হ'ল, সেইটো আমি নিগেটিভ পালো। আৰু সেইকাৰণে আমাৰ ডক্টৰসকলে তেওঁৰ চেষ্ট এক্সৰেও কৰিলে, চেষ্টটো বৰ্তমান কোনো কমপ্লিকেশ্যন নাই, চেষ্ট ইজ 100% ক্লিয়াৰ। আৰু ব্লাড কালেকশ্যন আৰু ডক্টৰসকলৰ ক্লিনিকেল এক্সামিনেশ্যনৰ পিছত আমাৰ চিকিৎসকসকলে এইটো সিদ্ধান্ত ললে যে তেখেতক আমি মেডিকেল কলেজৰ পৰা ডিসচাৰ্জ কৰিব পাৰোঁ। স্পেনিছ গাৰ্ডেনত যিহেতু তেখেত বাসিন্দা আৰু স্পেনিছ গাৰ্ডেনখন কণ্টেইনমেণ্ট জোনৰ ভিতৰত আছে, কণ্টেইনমেণ্ট জোনত কোনো সোমাব নোৱাৰে আৰু ওলাব নোৱাৰে। সেইকাৰণে আমি তিব্ৰিৱাল ডাঙৰীয়াক কৈছো যে তেখেতে কোনোবা হোটেলত অবজাৰভেশ্যনত থাকিব পাৰে, নহলে আমাৰ মেডিকেল কলেজৰ পেয়িং কেবিন এটাতো তেখেতে অবজাৰভেশ্যনত থাকিব পাৰে। যিহেতু হোটেল পোৱা দিগদাৰ হ'ব, মেডিকেল কলেজৰ অবজাৰভেশ্যন ৰুমত তেওঁ থাকিব, আৰু স্পেনিছ গাৰ্ডেনৰ কণ্টেইনমেণ্ট জোন উদ্ৰ হোৱাৰ লগে লগে তেওঁ ঘৰলৈ যাব পাৰিব। ইয়াত থকা সময়ত তেওঁৰ গাত যিহেতু বৰ্তমান ৰোগৰ কোনো বীজাণু নাই, হি ইজ কমপ্লিটলি কিউৰ্ড। আপোনালোকক মই সকলো সাংবাদিক মেলতে কৈ আহিছো যে কোভিডৰ ৰোগী এবাৰ যদি ভাল হৈ যায়, কমপ্লিট ভাল হৈ যায়, তাত আৰু বেলেগ কোনো চিম্পটম নাথাকে। 14 দিনৰ অবজাৰভেশ্যন এটা জেনেৰেল নৰ্মছ হিচাপত ৰখা হয়। ঘৰত থাকিও আণ্ডাৰ অবজাৰভেশ্যন হ'ব পাৰে। চাউথ চালমাৰত এজন পেচেণ্ট আমি পাইছিলো, তেওঁ কলে যে মোৰ ঘৰ সুকীয়াকৈ, ঘৰত কোনো বেলেগ ব্যৱস্থা অসুবিধা নাই, তেওঁক আমি ঘৰতে অবজাৰভেশ্যন হ'বৰ কাৰণে অনুমতি দিছো। ঠিক সেইধৰণে স্পেনিছ গাৰ্ডেনৰ যেতিয়া কণ্টেইনমেণ্ট উঠি যাব তেতিয়া তিব্ৰিৱাল ডাঙৰীয়া ঘৰত যাব পাৰে, এতিয়া তেওঁৰ গাৰ পৰা কাৰো ৰোগ নাহে। আজিৰ দিনত আমি ডিছচাৰ্জ দিয়া পেচেণ্টৰ সংখ্যা 17 জন চুলেগৈ। আউট অফ 34 পেচেণ্টৰ পৰা 17 জন ডিছচাৰ্জ হ'ল, 1 জন পৰলোক প্ৰাপ্তি হ'ল, 18 জন। আজি আমাৰ দিনত আমাৰ হাতত থকা পেচেণ্টৰ সংখ্যা হ'ল 16 জন। অহাকালি লখিমপুৰত 1 জন আৰু সোণাপুৰত আৰু 1 জনক আমি ডিছচাৰ্জ কৰিব পাৰিম বুলি আমি আশা কৰিছো, কিন্তু অহাকালি ৰাতিপুৱা চেম্পুলৰ ওপৰতে সেইটো ডিপেণ্ড কৰিব। কিন্তু আজিৰ দিনত আমাৰ চিকিৎসাধীন ৰোগীৰ সংখ্যা বৰ্তমান 16লৈকে হ্ৰাস পালে। অহাকালিৰ পৰা আৰু ৰিলিজৰ প্ৰক্ৰিয়াটো চলি থাকিব আৰু বাই দা এণ্ড অব দিছ মান্থ এইটো খালী হৈ যাব বুলি আমি আশা ৰাখিছো। প্ৰিয় শ্ৰোতা, লকডাউনৰ সময়ছোৱাত ৰাইজৰ যাতে অত্যাৱশ্যকীয় সামগ্ৰীৰ কোনো অসুবিধা নহয় তাৰ বাবে প্ৰশাসনে বিভিন্ন পদক্ষেপ লৈছে আৰু ইতিমধ্যে জনসাধাৰণৰ সুবিধাৰ্থে মাছ, মাংস, কণী আদি যাতে সকলোৱে পায় তাৰ বাবে ব্যৱস্থা কৰা হৈছে। কিন্তু বিভিন্ন ক্ষেত্ৰত বহুতো লোকে এই ক্ষেত্ৰত দাম বৃদ্ধি কৰাও পৰিলক্ষিত হৈছে, বহুতো অভিযোগো উঠিছে। কিন্তু এই ক্ষেত্ৰত অতি তৎপৰভাৱে পদক্ষেপ লৈ আছে অসম পশুধন নিগমৰ তৰফৰ পৰা। আমাৰ সৈতে সংযুক্ত হৈছে অসম পশুধন নিগমৰ অধ্যক্ষ মনোজ শইকীয়া। তেখেতৰ পৰাই আমি শেহতীয়া পদক্ষেপসমূহৰ বিষয়ে শুনি ল'ব বিচাৰিছো। আমাৰ ৰাজ্যতে হওক বা সমগ্ৰ দেশতে যেতিয়া লকডাউন আৰম্ভ হ'ল,
তারপর ভারতবর্ষের বিভিন্ন রাজ্য মাছ মাংস কণী বিক্রি হয়ে আছে যদিও আমার রাজ্যের পরিস্থিতি আর পরিবেশের প্রতি লক্ষ্য রাখি কিছু পলমকে মাছ মাংস কণী ইত্যাদি বজারত উপলব্ধ করা হয়েছিল আর সেটি জনসাধারণের স্বাস্থ্যের সুরক্ষা আর জনসাধারণের নিরাপত্তার প্রতি লক্ষ্য রাখি এনে ধরনের ব্যবস্থা আমার সরকারে গ্রহণ করেছিল আর সরকারে ঘোষণা করার পিছত আমি জেলা প্রশাসনের উদ্যোগত ইয়ার একটা নির্দিষ্ট নিরিখ জনসাধারণে যাতে সুলভ মূল্য পাব পারে তার বাবে ব্যবস্থা গ্রহণ করা হয়েছিল আর ইতিমধ্যে গুৱাহাটীর বজারত বা বিভিন্ন জেলা সরকারে কেন ধরনের সুলভ মূল্য মাছ মাংস কণী ইত্যাদি পাব পরাকে ব্যবস্থা গ্রহণ করেছে আর ইতিমধ্যে আমার কামরূপ মহানগর আর কামরূপ গ্রাম্য এই দুইখান জেলায় জেলার উপায়ুক্ত আর জেলা প্রশাসনের উদ্যোগত বিশেষভাবে ছাগলী মাংস প্রতি কেজি 650 টাকা কুকুরা মাংস প্রতি কেজি 130 টাকার পর 150 টাকা আর ড্রেসিং কুকুরা 240 টাকা ইতিমধ্যে নির্ধারণ করেছিল আর কণী প্রতি প্লেটত 140 টাকাকে নির্ধারণ করা হয়েছিল আর আমি লক্ষ্য রাখিছো যে গ্রাহকক বিক্রেতা সকলে এই সামগ্রী সমূহ উপলব্ধ করুদে যাতে সরকারে বা স্বাস্থ্য বিভাগে যদি নির্দেশনা দিছে যে সোশিয়াল ডিস্টেন্স মেইনটেইন করিব লাগে বা বিভিন্ন ধরনের সামগ্রী তেওঁলোকে লৈহে যাতে এই ধরনের সামগ্রীসমূহ সংগ্রহ করে এই কথাটো আমি বিশেষভাবে গুরুত্ব দিছিলো কারণ আমার মূল কথাটোই হয়েছে মানুষের জীবনের সুরক্ষা এই কথাটোর উপর লক্ষ্য রাখি আমি যা দিনকেইটা বিশেষভাবে আমার রাজ্যখনত বা গুৱাহাটী মহানগরী বিশেষভাবে যাতে অধিক মূল্যত যাতে এই সামগ্রীসমূহ বিক্রি করা নহয় স্বাস্থ্যসম্মত মাংস যাতে জনসাধারণে লাভ করিব পারে আর সোশিয়াল ডিস্টেন্স যাতে রক্ষা করে জনসাধারণে বিক্রেতার পর এই সামগ্রীসমূহ ক্রয় করে তার কারণে আমি বিশেষভাবে গুরুত্ব দি আমি নিজেও মই ব্যক্তিগতভাবে আর আমার গুৱাহাটী পৌর নিগমের আয়ুক্ত আমি আটাইবুরে লগ লাগি গুৱাহাটীর বিভিন্ন অঞ্চলত আমি সরজমিনভাবে বুঝ লৈছিলো আর এই আটাইকেইটা কথা আমি যাতে সম্ভবপর করে তুলিব পারি তার কারণে আমার তরফের পর পদক্ষেপ হাতে লোক এই সময়ত আমাৰ জনসাধাৰণৰ খাদ্য সামগ্ৰীৰ অসুবিধা জীৱ জন্তুৰো অসুবিধা হৈছে গতিকে আপোনালোকে বিশেষ কিবা পদক্ষেপ লৈছে নেকি পশুধন নিগমৰ তৰফৰ পৰা হয় আৰম্ভণিতে পশু খাদ্যৰ ক্ষেত্ৰত কিছু সমস্যা আছিলে আপোনালোকে সকলোৱে জানে যে আমাৰ ৰাজ্যত 50% পশু খাদ্য প্ৰস্তুত হয় বা উৎপাদন হয় বাকী 50% আমি বহিৰাজ্যৰ পৰা আনিবলগীয়া হয় আৰু যিহেতু বহিৰাজ্যৰ লগত সংযোগ বিচ্ছিন্ন হৈ আছিলে সেয়েহে বহিৰাজ্যৰ পৰা আমি পশু খাদ্য আনিবলৈ সক্ষম হোৱা নাছিলো পৰৱৰ্তী সময়ত আমাৰ চৰকাৰে বিশেষভাৱে উদ্যোগ লোৱাত আমি বহিৰাজ্যৰ পৰাও পশু খাদ্য আনিবলৈ সক্ষম হলো আৰু আমাৰ ৰাজ্যত যিকেইটা মিল আছে পশু খাদ্য প্ৰস্তুত কৰা যিকেইটা মিল আছে কলঘৰ আছে সেই কলঘৰ কেইটাও পুনৰ কাৰ্যক্ষম কৰি তোলা হ'ল যাৰ ফলত যোৱা দিনকেইটাত আমাৰ যিসকল পশুপালক আছে বা কৃষক আছে তেওঁলোকে পশু খাদ্য নিবলৈ সক্ষম হৈছে আৰু যাৰ ফলত এই যিটো সমস্যা আছিলে এইটো যথেষ্ট গুৰুতৰ সমস্যা আছিলে সেই সমস্যাটো বৰ্তমানে শান কাটিছে বুলি আমি ক'ব পাৰোঁ 20 তাৰিখৰ পিছত লকডাউন কিছু হয়তো শিথিল হ'ব পাৰে তেতিয়া আৰু কিবা আপোনালোকে পদক্ষেপ লোৱাৰ কথা চিন্তা কৰিছে নেকি এতিয়া গোটেই কথাটো নিৰ্ভৰ কৰিছে চৰকাৰৰ ওপৰত আমাৰ চৰকাৰে কোনকেইটা বিষয়ত শিথিল কৰে তাৰ ওপৰত গোটেই কথাটো নিৰ্ভৰ কৰিছে কিন্তু আমি তথাপিও এই কথাটো ৰাইজৰ জ্ঞাতা থাকিব বিচাৰিছো ৰাইজে য'তেই মাংস সংগ্ৰহ নকৰক কিয় সেয়া মাংস যাতে হাইজেনিক মাংস হয় কাৰণ এই সময়ত যথেষ্ট পৰিমাণে সংক্ৰমণ ৰোগবোৰ হয় পশুৰ শৰীৰতো হয় বিভিন্ন ক্ষেত্ৰত এই কথাবোৰ আমি দেখিছো আৰু সেয়েহে আমি জনসাধাৰণক আবেদন জনাব বিচাৰিছো যাতে হাইজেনিক মিটটো যাতে জনসাধাৰণে গ্ৰহণ কৰিব পাৰে ইতিমধ্যে আমি ছাগলীৰ মাংস আমাৰ পশুধন নিগমৰ থানাপাৰাস্থিত যিটো আমাৰ আধুনিক কচাইখানা আছে সেই আধুনিক কচাইখানাৰ জৰিয়তে যোৱাকালিৰে পৰা আমি মহানগৰবাসীক উপলব্ধ কৰিবলৈ ব্যৱস্থা হাতত লৈছো আৰু আমাৰ বিশেষ নম্বৰ আমি কিছুমান জনসাধাৰণৰ বাবে দিছো সেই নম্বৰত তেখেতসকলে যোগাযোগ কৰিলে তেখেতসকলক হোম ডেলিভাৰী কৰাৰ ব্যৱস্থা ইতিমধ্যে কৰা হৈছে শেষত এটা কথাই জানিব বিচাৰিছো যদি ৰাইজে কিবা আপত্তি দৰ্শাব লাগে কিবা যদি অসুবিধাৰ সন্মুখীন হয় তেতিয়াহলে কেনেকৈ জনাব পাৰিব তাৰ বাবে নিৰ্দিষ্ট নম্বৰ আছে গুৱাহাটী পৌৰ নিগমে ইতিমধ্যে কেইবাটাও নম্বৰ দিছে আমি আমাৰ ছাগলীৰ মাংসৰ বাবে হওক বা কুকুৰা মাংসৰ বাবে হওক বা অভিযোগৰ বাবে হওক আমি আপোনালোকৰ জৰিয়তে সেই নম্বৰখিনি জনসাধাৰণক জ্ঞাতভাৱে দিবলৈ আমি চেষ্টা কৰিম আৰু এইটো মই পুনৰবাৰ অনুৰোধ জনাব বিচাৰিছো যে জনসাধাৰণে যাতে চৰকাৰে যিটো নিৰ্দিষ্ট কৰি দিছে যে সামাজিক দূৰত্ব ৰক্ষা কৰা এই কথাটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰিহে যাতে সামগ্ৰীসমূহ তেওঁলোকে ওলাই আহি ক্ৰয় কৰাৰ ব্যৱস্থা কৰে নহলে আৰু এটা হয়তো অন্য সমস্যাৰ আমি সন্মুখীন হ'ব লগাত পৰিব পাৰে এইখিনিতে শ্ৰোতাসকলক জনাইছো অসম পশুধন নিগমৰ অধ্যক্ষ আমাৰ সৈতে সংযুক্ত হৈ আছে তেখেতে আপোনালোকক কৈছে কিবা অভিযোগ থাকিলে আপোনালোকে জনাব পাৰে নম্বৰ কেইটা কৈ দিছো 7086053 9859008 9 4352 9 4398 আৰু আপুনি ইমানখিনি সময় দিলে শ্ৰোতাসকলৰ বাবে আপোনাক আমি ধন্যবাদ জনাইছো ধন্যবাদ জনাইছো
প্ৰিয় শ্ৰোতা, আজি আমাৰ অনুষ্ঠানত আমি কথা পাতিব বিচাৰিছো গুৱাহাটী পৌৰ নিগমৰ সমাহৰ্তা পল্লৱী কছাৰীৰ সৈতে। আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো। ধন্যবাদ। আপোনালোকে বৰ্তমান সময়ত কৰোণা সংক্ৰমণৰ বিৰুদ্ধে যিখন যুঁজ চলিছে গুৱাহাটী পৌৰ নিগমৰ ফালৰ পৰা যথেষ্টখিনি কাম কৰি থকা হৈছে। আমাৰ শ্ৰোতাসকলক এই বিষয়ে অলপ কওকচোন, বৰ্তমান সময়ত কিদৰে আপোনালোকে কাম কৰি আছে? হয়, আমি গুৱাহাটী পৌৰ নিগমৰ তৰফৰ পৰা যোৱা কেইবাদিন ধৰি, ধৰক আপুনি লাষ্ট যেতিয়া আমাৰ লকডাউন দিছিলে তাৰ আগৰে পৰা ইনফেক্ট আমি চেনিটাইজেশ্যন কাৰ্যসূচী গোটেই গুৱাহাটী অঞ্চলত কৰা গৈছে। আমি গোটেই বাইলেন মেইন ৰোড যিখিনি আছে তাতেও আমি কৰিছো। তাৰপিছত ইনফেক্ট আমাৰ যিবিলাক চৰকাৰী কাৰ্যালয়সমূহ সেইবিলাকতো আমি কৰিছো। আমি ফায়াৰ চাৰ্ভিচ তেওঁলোকৰ সহযোগিতাত আমি গোটেইখিনি কাৰ্যসূচী আগুৱাই লৈ গৈছো। ইনফেক্ট এতিয়াও চলি আছে আমাৰ এইখিনি কাম। আৰু ফগিং অপাৰেশ্যন যোনটো অলৰেডি আগৰ পৰাই চলি আছে সেইটো অকমান পূৰ্ণ গতিত আকৌ আমি আৰম্ভ কৰি দিছো। কিন্তু বাৰিষাৰ টাইম হৈছে এতিয়া, আপোনালোকে দেখিছে যোৱা দুদিন তিনিদিন ধৰি ধুমুহা বৰষুণ তেনেকে আহি আছিলে, সেইটোৰ কাৰণেও আমি কৰিছো। আৰু বিচাৰি চেনিটাইজেশ্যন আমি আৰু বেলেগ কামো আছে, যেনেকে ট্ৰেড লাইচেন্স আমি চেক কৰিব যাওঁ, তাৰপিছত আমাৰ লগত ভেটেৰিনেৰী অফিচাৰ্ছ থাকে যি দোকান বা মাছৰ দোকানবিলাকক আমি এইবিলাকো আমি ইনস্পেকশ্যন কৰা যায়। তাৰপিছত হেলথৰ ফালৰ পৰা আমাৰ স্বাস্থ্য বিভাগ বুলি আছে আমাৰ পৌৰ নিগমত, তেওঁলোকেও আমাৰ লগতে যায় হেলথ ৰিলেটেড, যেনেকে আপুনি এতিয়া খোলা আছিলে প্ৰথম অৱস্থাত মানে লকডাউন পিৰিয়ডৰ আগত, ইনফেক্ট সেইবিলাকো আমি চেক কৰি আহিছিলো যে তেওঁলোকে প্ৰপাৰ মানে ফেচিলিটিজ ৰাখিছে নে নাই, হাইজিন মেইনটেইন কৰিছে নে নাই। দেখিবলৈ পাইছো যে আপোনালোকে বিভিন্ন বজাৰলৈ গৈছে য'ত মাছ মাংস বিক্ৰী কৰা হৈছে। আমি এতিয়া যিবিলাক বজাৰবিলাক বহিছে আপোনাৰ ধৰক ৰাস্তাৰ ঘাটত বহি দিয়ে কেতিয়াবা, সেইবিলাক বজাৰ আমি উঠাবলৈ যাওঁ, কিয়নো সেইটো ঠিক নহয় আমাৰ ৰাইজৰ কাৰণেও। কাৰণ সেইবিলাক হয় এতিয়া কৰোণা সংক্ৰান্ততে কৈছো, কিয়নো য'ত পাব্লিক বেছিকে আমাৰ গোট খায় সেইবিলাকত সংক্ৰমণ হোৱাৰ চান্সেছটো অলপ বেছিকে থাকে। কাৰণ আমি ক'ব নোৱাৰো কাৰ গাত কি মানে মেবি উই আৰ কেৰিং দ্য ভাইৰাছ অলছো, আমি ক'ব নোৱাৰো। আমি ছ'চিয়েল ডিষ্টেন্সিং কৰিবলৈ দিওঁ। এতিয়া ধৰক কামৰূপ মেট্ৰ'ৰ এডমিনিষ্ট্ৰেশ্যন তেওঁলোকৰ ফালৰ পৰা বজাৰসমূহ তেওঁলোকে অলৰেডি আইডেণ্টিফাই কৰি দিছে যে ক'ত ক'ত তেওঁলোকৰ মাছৰ বজাৰ হ'ব, মাংস ক'ত পাব, তাৰপিছত আপোনাৰ চব্জি ক'ত পাব, সেইবিলাক জেগাত আমি গৈ পেলাই সেইখিনি ইনস্পেকশ্যন কৰা গৈ আছে বৰ্তমান। যিমানখিনি ৰিচোৰ্চেছ আছে আমাৰ সেইখিনি লৈ পেলাই এভৰি ডে আণ্ডাৰ দ্য এবল লিডাৰশ্বিপ অফ আৰ কমিশনাৰ ছাৰ গুৱাহাটী পৌৰ নিগম, আমাৰ এডিশ্যনেল কমিশনাৰ ছাৰ আছে, দেন জইণ্ট কমিশনাৰসকল আছে, লগতে ময়ো যাওঁ এজ কালেক্টৰ, আমি গোটেইকেইজন গৈ পেলাই এইবিলাক গোটেই ফৰ দি এণ্টায়াৰ গুৱাহাটী চিটি আমি তদাৰক কৰি আছো। আৰু গতিকে এই সংক্ৰমণৰ সময়ত আপোনালোকে যেনেকৈ তদাৰক কৰিবৰ কাৰণে বিভিন্ন ঠাইলৈ গৈছে, আপোনালোকে নিজৰো আচলতে স্বাস্থ্যৰ ক্ষেত্ৰত যতন লোৱা প্ৰয়োজন। হা হা, সেইটো আমাৰ কৰা যায় যিখিনি আমাৰ প্ৰটকল হিচাপে থাকে। চাওক আমি ডাইৰেক্টলি কভিড পেচেণ্টবিলাকৰ লগতো আমাৰ তেনেকুৱা লাইক হেলথ ৱৰ্কাৰ্ছবিলাকৰ থাকে তেনেকুৱা হেৰিটো নাই, কিন্তু আমি হলেও বাহিৰত গলে হোৱাট এভাৰ আমাৰ মানে পাৰ্চনেল কেয়াৰ যোনটো দৰকাৰ হয়, চাপ'জ মাস্ক পিন্ধা, আৰু এটা এইখিনিতে কওঁ মাস্ক পিন্ধাটো বাধ্যতামূলক দোকানলৈ গলেও, যোনে বেপাৰ কৰিব বা যোনে কিনিব সামগ্ৰী তেওঁ মাস্ক পিন্ধাটো বাধ্যতামূলক। এতিয়া আজিৰ তাৰিখত আমি সেইবিলাকো চেক কৰো, মাস্কৰ লগতে আমি যত যত পাৰো যত আমাৰ হাত ধোৱাৰ ফেচিলিটি থাকে আমি তেনেকে হাত ধুই লওঁ নিজৰো, প্লাছ চাবোন নাথাকিলেও আমি প্লেইন ৱাটাৰ দি হাত ধুই পেলাই আমি চেনিটাইজাৰ ইউজ কৰি লওঁ। ধৰক আপোনাৰ বেংক হওক বা আদাৰ ইনষ্টিটিউচন তেওঁলোকেও আমাক মানে যথেষ্টখিনি এইখিনিত সহায় কৰিছে, কাৰণ অকল আমি বুলিয়ে নহয়, ৰাইট ফ্ৰম মৰ্ণিং আমাৰ চেনিটেৰী ৱৰ্কাৰ্ছসকল আপোনালোকে দেখিছে ফিল্ডত কেনেকে তেওঁলোকে চাফাই অভিযানত নামি যায়, কাৰণ তেওঁলোকে যেতিয়ালৈকে চাফা নকৰে তেতিয়ালৈকে মানে আমি ক'ব নোৱাৰো যে গুৱাহাটীখন চাফা হৈ আছে। তেওঁলোকেহে আমাৰ কাৰণে ইমানখিনি কৰি আছে যে আমি যদি পৰিষ্কাৰ ৰাতিপুৱা শুই উঠাৰ লগে লগে আমি পৰিষ্কাৰ পাওঁ ৰাস্তাসমূহ, ডাষ্টবিনসমূহ আমাৰ ক্লিয়াৰ কৰা হৈ যায়। উই শুড বি ভেৰি ভেৰি থেংকফুল টু দ'জ চেনিটেৰী ৱৰ্কাৰ্ছ, ইমান হাজাৰ আছে এনেকে কাম কৰাটো, ইমান ধুনীয়াকে তেওঁলোকে বহুত ধুনীয়াকে মানে পৰিশ্ৰম কৰিছে আৰু নিষ্ঠাৰে কৰি আছে এতিয়ালৈকে। তেওঁলোকৰ প্ৰতি আমি আচলতে কৃতজ্ঞতা জ্ঞাপন কৰিছো। তেওঁলোক নহলে আচলতে এই পৰিষ্কাৰ পৰিচ্ছন্নতাই মূল কথা, এইখিনি তেওঁলোকে ইমান সুন্দৰকৈ কৰি আছে। ধন্যবাদ জনাইছো আৰু আপোনালোক সকলো ভালে থাকক, এই কামখিনি ভালদৰে চলাই নিয়ক। আপুনি এইখিনি সময় দিলে আপোনাক ধন্যবাদ জনাইছো। ধন্যবাদ। প্ৰিয় শ্ৰোতা, বৰ্তমান সময়ত যদি বিশ্বজনীন প্ৰেক্ষাপটলৈ চাবলৈ যাওঁ তেতিয়াহলে আমেৰিকাত সৰ্বাধিক লোক আক্ৰান্ত হৈছে কোভিড-19ত। আমেৰিকাৰ আটলাণ্টা চহৰত থকা অসমৰ ঋত্বিক পাটোৱাৰী এটি বাৰ্তা প্ৰেৰণ কৰিছে, এই বাৰ্তাটো আপোনালোকলৈ আগবঢ়াইছো। আকাশবাণী গুৱাহাটীৰ সকলো শ্ৰোতাক মই ঋত্বিক পাটোৱাৰীয়ে নমস্কাৰ জনাইছো। মই বৰ্তমান আমেৰিকা যুক্তৰাষ্ট্ৰৰ আটলাণ্টা মহানগৰৰ বাসিন্দা। মোৰ স্থায়ী ঠিকনা অসমৰ নলবাৰীত।
গোটেই বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰা সংক্ৰামক ভাইৰাছ কৰোণাত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা পৃথিৱীৰ ভিতৰত আমেৰিকা যুক্তৰাষ্ট্ৰত আটাইতকৈ অধিক। আজিৰ পৰিসংখ্যা অনুযায়ী এই ভাইৰাছ 7 লাখতকৈও অধিক ব্যক্তিলৈ সংক্ৰমিত হৈছে। মৃত্যুমুখত পৰিছে 32,000তকৈও বেছিয়ে, আৰু মই বাস কৰা ৰাজ্য জৰ্জিয়াত এই সংখ্যাই 17,000 পাৰ কৰি গৈছে। মাৰ্চ মাহত ইয়াৰে গভৰ্ণৰে সামাজিক দূৰত্ব বজাই ৰাখিবলৈ সকলোকে আহ্বান জনাইছিল। সেয়েহে যোৱা প্ৰায় এমাহ ধৰি মই ঘৰৰ পৰাই অফিচৰ কাম কৰি আছো। প্ৰথম 2 সপ্তাহমান আমি একেবাৰেই ঘৰৰ পৰা ওলোৱা নাছিলো, পিছত নিত্য ব্যৱহাৰ্য সামগ্ৰী কিনিবলৈ বাহিৰলৈ ওলাব লগা হৈছিল। আমি গ্লাভছ আৰু মাস্ক পিন্ধিহে ওলাই যাওঁ। ইতিমধ্যে বহুতো দোকানে ভিতৰত সোমাবলৈ গ্ৰাহকক মাস্ক আৰু গ্লাভছ পিন্ধাটো বাধ্যতামূলক কৰিছে। ইয়াৰ বাহিৰেও আমি অন্য কিছুমান সাৱধানতা অৱলম্বন কৰি আছো, যেনে ধৰক বজাৰৰ পৰা অনা সামগ্ৰীখিনি গ্লাভছ পিন্ধি ভালদৰে চেনিটাইজ কৰি 2-3 দিনৰ কাৰণে গেৰেজতে থৈ দিওঁ। আৰু কেঁচা সামগ্ৰীসমূহ যেনে শাক পাচলিবোৰ ডাঙৰ পাত্ৰ এটাত প্ৰথমতে কুহুমীয়া গৰম পানীৰে ধুই পুনৰ শুকাইহে ফ্ৰিজত থওঁ। একেদৰে অনলাইন অৰ্ডাৰ কৰি অনা সামগ্ৰীসমূহো চেনিটাইজ কৰিহে ব্যৱহাৰ কৰোঁ। বাহিৰৰ পৰা অহাৰ পিছত দৰজাৰ হেণ্ডেলো চেনিটাইজ কৰি থওঁ। পিন্ধা কাপোৰখিনি ধুবলৈ দি নিজে গা মূৰ ধুই লওঁ। এইখিনিতে মই আৰু এটা কথা জনাব বিচাৰিছো যে মাস্ক পিন্ধাৰ ফলত হাতখন বাৰে বাৰে মুখলৈ যোৱা অভ্যাসটো একেবাৰে নোহোৱা হৈ যায়। সেয়েহে একো অসুখ নাথাকিলেও ঘৰৰ বাহিৰত মাস্ক পিন্ধাটো অত্যন্ত জৰুৰী বুলি মই ভাবোঁ। এইবেলি বিহুত আমি আটলান্টাত বসবাস কৰা অসমীয়া সমাজৰ লগত ভাৰ্চুৱেলি বিহু উদযাপন কৰিলোঁ। আমি প্ৰত্যেকেই ঘৰতেই থাকি নাচ, গান, অভিনয় ইত্যাদিত অংশগ্ৰহণ কৰিছিলোঁ। এয়াও এক নতুন অভিজ্ঞতা। বিহু বুলি এনেকৈ অলপ ফূৰ্তি কৰাৰ সুবিধা পালোঁ। বৰ্তমানলৈকে এই ভাইৰাছৰ পৰা বাচি থকাৰ একমাত্ৰ উপায় হৈছে সামাজিক দূৰত্ব মানি চলা। সেয়েহে অসমবাসী ৰাইজলৈ মোৰ বিনম্ৰ অনুৰোধ যে কোনো পধ্যেই ঘৰৰ মানুহৰ বাদে অন্য ব্যক্তিৰ সংস্পৰ্শলৈ নাহিব। অত্যন্ত আৱশ্যকীয় নহলে ঘৰতে সোমাই থাকক, বাহিৰলৈ ওলাই যাব লগা হলে মাস্ক পিন্ধি ল'ব আৰু কোনো কাৰণতে হাতেৰে মুখমণ্ডল স্পৰ্শ নকৰিব। চৰকাৰে এই সন্দৰ্ভত জাৰি কৰা নীতি নিৰ্দেশনাবোৰ মানি চলিবলৈ চেষ্টা কৰিব। সকলোৱে ভালদৰে থাকিব, কুশলে থাকিব। আশা ৰাখিছো অতি সোনকালেই আমি আকৌ আগৰ পৰিৱেশলৈ উভতি যাব পাৰিম। প্ৰিয় শ্ৰোতা, আপোনালোকক আমি অনুৰোধ জনাইছো, কৰোণা সংক্ৰমণৰ এই সময়ছোৱাত নিজে সতৰ্ক হৈ থাকক, সামাজিক দূৰত্ব বজাই ৰাখক, এলকহলযুক্ত হেণ্ড চেনিটাইজাৰ বা চাবোন আৰু পানীৰে হাতখন সঘনাই ধুই থাকিব, অনাহকত চকু, নাক, কাণ আৰু মুখ স্পৰ্শ নকৰিব, যিমান পাৰি ঘৰতে থাকক, অত্যন্ত প্ৰয়োজন নহলে বাহিৰলৈ ওলাই নাযাব, বিশেষ কামত বাহিৰলৈ ওলাই যাবলগীয়া হলেও মাস্ক পৰিধান কৰিব আৰু আন ব্যক্তিৰ পৰা অন্ততঃ 1 মিটাৰ দূৰত্ব বজাই ৰাখিব, কোনো ধৰণৰ উৰাবাতৰিক প্ৰশ্ৰয় নিদিব, দৰিদ্ৰ লোকসকলক আৰু বয়োজ্যেষ্ঠ লোকক যদি অসুবিধাত দেখে পাৰ্যমানে সহায় কৰক। এইখিনি সময়ত জীৱ জন্তুৰো বহুত অসুবিধা হৈছে, জীৱ জন্তুৰ প্ৰতিও আপোনালোক সকলোৰে দৃষ্টিভংগী সহানুভূতিশীল হওক, আপোনালোকে পাৰ্যমানে সহায় কৰক। চৰকাৰে ৰাইজৰ সুবিধাৰ্থে সকলোখিনি ব্যৱস্থা লৈ আছে, গতিকে এই যুঁজখনত আমি সকলোৱে চৰকাৰৰ এই ব্যৱস্থাৱলীৰ প্ৰতি সহযোগ আগবঢ়াব লাগে, যাতে কোভিড-19ৰ বিৰুদ্ধে চলি থকা এই যুঁজখনত আমি জয়ী হ'ব পাৰোঁ। আপোনালোক সকলো কুশলে থকাৰ কামনাৰে মই ইন্দ্ৰজিৎ দাসে আজিলৈ অনুষ্ঠানটি ইমানতে সামৰিছো। কাইলৈ পুনৰ লগ পাম। নমস্কাৰ। ইমানপৰে কৰোণা সজাগতাৰ শেহতীয়া সবিশেষ শুনিলে ইন্দ্ৰজিৎ দাসৰ পৰা শুনিলে ইন্দ্ৰজিৎ দাসৰ পৰা শুনিলে ইন্দ্ৰজিৎ দাসৰ পৰা শুনিলে ইন্দ্ৰজিৎ দাসৰ পৰা শুনিলে